মৰমৰ অকণিখন মই আইমাই তোমালোকৰ আইমাৰ সাধুঘৰৰ পৰা সকলোলৈকে কাইলৈ যে হ'ব পাৰিবলগীয়া পবিত্ৰ ঈদ উল ফিতৰৰ বাবে মৰম আৰু চেনেহ দিলোঁ আৰু সকলোকে সম্ভাষণ জনালোঁ কাইলৈ যাতে ঈদ সকলোৱে মৰম চেনেহেৰে আনন্দ মনেৰে আৰু ভক্তিভাৱেৰে পালন কৰিব পাৰে তাৰেই কামনা কৰিলোঁ এই ঈদৰ সময়তেই মই এটা সুন্দৰ বহুত পুৰণি এটা গল্প পালোঁ গল্পটো লিখিছিলে চৈয়দ আব্দুল মালিকে তেখেত এজন বিদগ্ধ পণ্ডিত আছিলে এজন সাহিত্যিক আছিলে আৰু তেওঁ বহুতো বঁটা লাভ কৰিছিলে সাহিত্যৰ ওপৰত তেখেত এখন কলেজৰ অধ্যাপনা কৰিছিলে মুঠৰ ওপৰত এজন অতি বেছি গুণী মানুহ আছিলে পিছলৈ তোমালোকে তেখেতৰ কথা পঢ়িবা আজি এই গল্পটো এইকাৰণেই ললোঁ যে তাত ঈদৰ কথা আছে শুনাচোন মন্দিৰ মই পঢ়ি যাম তোমালোকে শুনিবা আজি পঢ়ি দিবলৈ ওলালো মানে ইমান ভাল লাগিলে আৰু ইমান দুখ লাগিলে সাধু এই গল্পটো যে মই চবৰে লগত যেন বিলাই ল'ম এনেকুৱা লাগে বহুতে হয়তো মোৰ শ্ৰোতা দৰ্শকে হয়তো পঢ়িছে এইটো গল্প আগতে মই কণমানিহঁতক আৰু সৰু সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণেও পঢ়ি দিছোঁ শুনিবা দেই এক টকা ষাঠি পইচা লাগে ৰেলেৰে গ'লে মাজত সৰু সৰু পাঁচোটা ষ্টেচন সময় ডেৰ ঘণ্টা লাগে আমাৰতো ষ্টেচনৰ পৰা নগৰৰ ষ্টেচনলৈ ঘৰৰ পৰা আৰু ডেৰ ঘণ্টা লাগে আমাৰ গাঁৱৰ ঘৰৰ পৰা আমাৰতো ষ্টেচনলৈ প্ৰায় পাঁচ মাইলেই খোজকাঢ়ি যাব লাগে সেই চোৱা বাটত বাছ মটৰ একো নচলে নগৰলৈ যাবলগীয়া হ'লে আমাৰ গাঁৱৰ ফালৰ মতা তিৰোতা ল'ৰা বুঢ়া সকলোৱে খোজকাঢ়ি যায় আকৌ ৰেলৰ পৰা নামিও খোজকাঢ়িহে আহে কি খৰালি কি বাৰিষা এদিন আগত গৈ ঘূৰি আহিব পৰা হ'লে ভাল আছিল সুবিধা কৰিব নোৱাৰিলোঁ দেওবাৰটো হেৰুৱাব নোৱাৰি ৰেলখন ঠিকে ঠিকে যোৱা হ'লে মই কিজানি এঘাৰমান বজাতে পালোঁগৈহেঁতেন মাজতে দুটা ষ্টেচন মাজত ইঞ্জিনটোৰ কিবা এটা হ'ল ভাল কৰোঁতে প্ৰায় দুঘণ্টা লাগিল নগৰৰ দাদা এতিহঁতৰ ঘৰ পাওঁতে প্ৰায় দুই বাজিল কিহেৰে আহিলো অসমত ওলালিহি যে মই ৰেলখন বাটতে বেয়া হোৱাৰ কথা ক'লোঁ দদাইটিয়ে বাৰাণ্ডাত বহি নাপিত এটাৰ হতুৱাই চুলি কটাইছিল বয়স হৈছে চুলি চুটিকৈ কটাইছে ধুনীয়াকৈ দাঢ়িও ৰাখিছে এইবাৰ গান মূৰ কোৰত দাঢ়িখিনিৰ সৈতে ভাল দেখাইছে মোৰতো নাপিতটোলৈ এৰি দি মোৰ ফালে নোচোৱাকৈয়ে দদাইটিয়ে সুধিলে ভালনে সকলোৰে বোৱাৰীৰ কেনেকুৱা মাজতে গা বৰ ভাল নাছিল বুলি শুনিছিল নেকি অ হেৰি নহয় ল'ৰাটোৱে এবাৰ নানিলি সি কিমানটো হৈছে আমাৰ ইমতিয়াজতকৈ সৰু হ'বলা নহয় দুবছৰ সৰু পিছে সিমান বাঢ়িব পৰা নাই মই কলো কি নাম থলি তাৰ আমাৰো জানো কেতিয়াবা যাবৰ উপায় আছে কাইলৈ বছৰেকৰ ঈদটো আজি এয়া এবেলা অফিচ কৰি ইবেলা ছুটি লৈ আহিছো এইটো জানো চুলি কটাৰ সময় খুৰীটিৰ ভিতৰৰ পৰা ওলাই আহিল এ মানি কেতিয়া আহিলি বৰ গৰম পৰিছে বোপাই ৰোজা ৰাখিছ নেকি ভিতৰলৈকে আহ মই বোলো এইবেলি তই আহিবলৈ পাহৰি পাহৰিলিহে হ'ব না ভাল সকলোৰে মিজানক লৈ নাহিলি লগতে দাদাইটিক ক'লে বাথৰুমত চাবোন গামোচা সকলো দিছোঁ গা ধুই ল'বা মই ৰন্ধা বঢ়াত ধৰোঁগৈ ইফতাৰৰ যা যোগাৰ এতিয়াৰ পৰা কৰিলেহে হ'ব মানিক যা হাত ভৰিবোৰ ধেই গা ধুবি নেকি ৰোজা ৰাখিছ নহয় যেনে তেনে ৰাখিছোঁ মই ক'লোঁ ৰাখিবি ৰাখিবি হায়াত মৰতৰ ঠিকনা নাই আমিতো বুঢ়াই হ'লোহি তহঁতে সৰু হৈ থ তহঁতেও সৰু হৈ থকা নাই দাদাৰে আকৌ এইবছৰ ৰোজা ৰাখিবই পৰা নাই বৰ পিত পানী ওলায় বুকু চমচমাই নোৱাৰে কৈ কৈ খুড়ীটি ভিতৰলৈ গ'ল সঁচা তেওঁৰ গানে মুখে বয়সৰ চাপ পৰিছে চুলিবোৰো ভালেমান পকিছে ৰোজা ৰখাৰ কাৰণে মুখখনো শুকাই আছে মানুহগৰাকীয়ে ঘৰ সংসাৰ নিয়াৰিকৈ চলোৱাৰ উপৰিও নিয়ম মতে নামাজ ৰোজা ধৰ্মৰ কাম কৰে আমাক সৰুৰে পৰাই পাইছে মৰম কৰে খুৰীৰো ৰোজা আছে মোৰো ৰোজা আছে খোৱা বোৱাৰ কাৰোবাৰটো নাই যেতিয়া কথা পাতি সময় কটোৱাৰ বাহিৰে অন্য কাম নাই ল'ৰা ছোৱালী পাছোতা ছোৱালী দুজনী বিয়া দিলে ডাঙৰ ল'ৰাটোৰ বিয়াৰ কথা বতৰা চলিছে ইজনী ছোৱালীয়ে শ্বিলঙত কলেজত পঢ়ে সৰু ল'ৰাটো মিজানতকৈ দুবছৰৰ ডাঙৰ পিছে ওখ পাখ পাহুৱাল সুখত থকা লৰা খোৱাৰ পিন্ধাৰ চিন্তা নাই সৰু লৰা ছোৱালী হাল কেনিবা গৈছে নিজৰ নিজৰ কাৰণে ঈদৰ কাপোৰ কানি কিনিবলৈ চাগে দাদাই দিয়ে নগৰৰ ঘৰ বাৰীত কৰা ভালেমান বছৰ হল কাছাৰীত কেনে হৈ সোমাইছিল এতিয়া ৰেভিনিউ চিৰষ্টাদাৰ ৰিটায়াৰ হ'বলৈ দুবছৰমানৰ বেছি নাই ঘৰ দুৱাৰ মাটি বাৰী কৰিলে ল'ৰা ছোৱালীকেইটাও ভাল কৰিলে গাঁৱলৈ যাব নোৱাৰে ক'ৰবাত চাৰি পাঁচ বছৰৰ মূৰত একোবাৰ যায় পিছে আমাৰ খবৰ খাতি ৰাখে দেই আমি ভাই সকাহ ছটা বাবাৰ মাটি বাৰী বৰ বেছি নাছিল ককাই তিনিটাই চাকৰি কৰে এক ৰকমৰ চলিছে মোতকৈ সৰু দুটাই কিবা কিবি কৰি এক ৰকম ভালেই চলিছে মোৰেই অৱস্থা আটাইতকৈ বেয়া পঢ়া শুনা বৰ বেছি কৰিবলৈ নহল খেতি বাতিতে ছোৱালী চাৰিজনী সৰু মাজু এঘাৰ বছৰত সোমাইছে অলপ বাঢ়িছে পিছে পথাৰে সময় কৰিব পৰা হোৱা নাই খেতিৰ ভাতে পাঁচ মাহ মান যায় অন্য একো আৰ্জন নাই বাৰীত শাক পাত লাও বেঙেনা কৰোঁ তাকে দেওবৰীয়া হাতলৈ নি বেছি নিমখ তেলৰ খৰচো নিয়াওঁ নজোৰে সকলো বস্তুৰে দাম এটা মানুহৰ আৰ্জন পৰিয়ালটো ডাঙৰ অভাৱ অনাটনৰ অন্ত নাই কালি দেওবাৰ আছিল কাইলৈ মঙ্গলবাৰে ঈদ ইয়াৰ পৰা ৰাতি দুই বজাত আমাৰ ফাললৈ যিখন ৰে'ল যায় সেইখনেৰে ঘূৰি যাব লাগিব আৰু যান বাহন একো নাই গা ধুই উঠি দদাইটি পিছৰ ফালৰ বাৰাণ্ডাতে বহিল ৰোজা ধৰিয়া গাত মোৰো ভাগৰ লাগিছিল মই বেতৰ চকী এখনত বহি আছিলোঁ কেনেকৈ চলিছোঁ আজিকালি বৰ দিগদাৰী ল'ৰা ছোৱালীয়ে এটাই কিতাপ পঢ়িছে নহয় কিতাপ হ'লি দিব লাগে কাপোৰ কানি সকলো বস্তু যিহে দাম এৰা দামৰ কথা নকবি সকলোকে পাইছেগৈ ভাড়াঘৰৰ পইচাকেইটা পাই নথকা হ'লে আমাৰো একে অৱস্থা হ'লহেঁতেন তই কালিয়ে আহিব নোৱাৰিলি কাইলৈ ঈদ হ'বই নহয় কালি হাতলৈ গ'লোঁ কিবাকিবি শাক পাত দুটামান বেছি ল'ৰা ছোৱালীকেইটাৰ কাৰণে কিবা কিবি দুটামান আনিলোঁ খুৰীটীয়ে ভিতৰৰ পৰাই সুধিলে বোৱাৰীলৈ কাপোৰ আনি কানি আনিলিনে মই তেওঁৰ কথাষাৰ নুশুনাৰ ধৰণে দাদাইটিক ক'লোঁ আমাৰ গাঁৱত ল'ৰা ছোৱালীৰ পঢ়া শুনা লগ হওঁ ভাল নহয় ল'ৰাটো তাত পঢ়া নহ'ব যেনহে পাইছোঁ নগৰবোৰো আৰু বেয়া তাৰ পৰাই হাইস্কুলটো পাছ কৰক তাৰপাছত বাচি থাকোঁ যদি তাক মই ইয়ালৈ লৈ আহিম মোৰ দুৰৱস্থাৰ কথা দাদা ইটি খুৰীটিহঁতে ভালকৈ জানে সহায়ো কৰে পিছে সদায় সহায় বিচাৰি থাকিবলৈ বেয়া লাগে ঈদে বকৃদে আহোঁ যি পাৰে দি পঠিয়াই ঘৰৰ কথা মই বেয়া নাপাওঁ শেষ ৰোজা কাৰণে আৰু ময়ো আহিলো কাৰণে গিফ্টাৰী বেছ ভালকৈয়ে কৰালে খেজুৰ আপেল চেৱৈ চিৰবিন খিচিৰি পকৰি নানা বিধৰ বস্তুৰে ইফতাৰ কৰা হল অন্য বছৰৰ নিচিনাকৈ খুৰীটিয়ে বোৱাৰীয়ে কলে নিজৰ গাৰে অলপ পুৰণি চোলা এটাই মেখেলা চাদৰ এযোৰ দিলে ছোৱালীকেইজনীলৈও বেছি পুৰণি নোহোৱা শাৰী একোখন দিলে কিছু খোৱা বস্তু ঈদৰ দিনাৰ কাৰণে টোপোলা বান্ধি দিলে কলে তই নিজে কাম কাজ কৰি খাব পৰা মানুহ ফিটিৰা জেগাত তই খাব নোৱাৰ দিবহে লাগে হু এই ক্ষেত্ৰত টকা ল ফিতিৰাখিনি আদায় কৰি দিবি নহ'লে ৰোজাৰ পুৰা চাৱাৰ নাপায় খুৰীয়ে বান্ধি দিয়া বস্তুখিনিৰ টোপোলাটো বিচনাৰ ওচৰতে থৈ ৰাতি ভাত খাই মই বিচনাত দীঘল দিলোঁ ভাগৰ লাগিছিল খোৱা বোৱাৰ পাছত গা গধুৰ লাগিছিল টোপনিয়ে হেঁচি ধৰিছিল ৰাতি দুই বজাত ষ্টেশ্যন পাবলৈ লাগিব বেছি শুব পৰা নাযাব জাগি শুব লাগিব নহ'লে ৰে'ল নেপাব লাগিলে কাইলৈ ঘৰত ল'ৰা ছোৱালীৰ ঈদ নহ'ব কোঠালিলৈ সোমাই আহি খুৰীটীয়ে কলে তই তেনেহলে যাবি সাৰ পালে মই উঠিম ঘড়ীটো মেজতে থৈছো এক বজাত এলাৰ্ম দিয়া আছে দুই এদিনৰ আগতে আহিলেহে বজাৰ চজাৰ কৰাই কিবা কিবি দুটামান দি পঠিয়ালোহেঁতেন কিবা লাগিছিল নেকি খুৰীটি নিজৰ আইৰ নিচিনা খোলা দদাইটিক কিবা কবলৈ সাহ নহলেও খুৰীটীক কবলৈ বেয়া নালাগে মোৰ নিজৰ কাৰণে বাৰু যি হয় হব পিছে জোতা চেন্দেল একো নাই পিন্ধি অহা হোৱাই চেণ্ডেলযোৰ মাজু ককাইটিৰ পৰা খুজি আনিছোঁ গৈ পায়েই ঘূৰাই দিব লাগিব পিছে কথাষাৰ ক'বলৈ বেয়া লাগিল ল'ৰাটোক কোনোদিনে নতুন জোতা এযোৰ দিব পৰা নাই সদায় কোনোবাই দিয়া পুৰণি আধা পুৰণি জোতা বা চেন্দেল এযোৰকে ঈদত দিওঁ এইবাৰ মই আহোঁতে সি তাৰ কাৰণে নতুন জোতা এযোৰ কিনি লৈ যাবলৈ জোৰ কৰি বাৰে বাৰে কৈ পঠিয়াইছে আৰু ময়ো নিম বুলি তাক নিশ্চয়কৈ কৈ আহিছিলোঁ কিন্তু হাতত আছিল মুঠেই ৰেলৰ ভাড়াটো খুড়ীটীক ইমানবোৰ কথা নক'লো মাত্ৰ ক'লো মিজানৰহে জোতা নাই আছে পুৰণি তালৈকে নতুন এযোৰ পাৰিলে নিব লাগিছিল এতিয়া ৰাতি দুপৰ নতুন জোতা কিনিবলৈ ক'ত পাবি আহি পায়ে কোৱা হ'লেও অ ৰচোন ইমতিয়াজৰ জোতা এযোৰ আছিল সি পিন্ধাই নাই বুলিব লাগে এমাহমান পিন্ধিছিল পিছে তেনেকুৱা ফেশ্বনৰ জোতা বোলে আজিকালি নচলে মই বিচাৰি চাওঁ ৰ খুৰীটিয়াই জোতাযোৰ মোহাৰি মেলিয়েই কাগজ এখনেৰে মেৰিয়াই টোপোলাত ভৰাই দিলে তেওঁৰ প্ৰতি মৰমৰ মোৰ মনটো ভৰি উঠিল ৰেলৰ পৰা নামি পাঁচ মাইল খোজকাঢ়ি আহি ঘৰ পাওঁতে প্ৰায় চাৰে আঠ বাজিল ন বজাত ঈদৰ নামাজ মই বেগা বেগীকৈ গা ধুবলৈ পুখুৰীলৈ গলোঁ ল'ৰা ছোৱালীকেইটাই টোপোলাটো হেতা ওপৰা টনা আজোৰা লগালে জানে চিঞৰিলে বাবা মোৰ নতুন জোতা উম উম তাতে আছে পুখুৰীৰ পৰাই পুখুৰীৰ পৰাই মই চিঞৰি কলো সকলোৱে যাৰ ভাগত যি পৰে লৈ পিন্ধি চোৱাত লাগিল দাদাইটিৰ লৰা ছোৱালীৰ গা লৈ সৰু হোৱা বা পুৰণি হোৱা কাপোৰ কানি তথাপি সিহঁতৰ মুখবোৰ আনন্দত উজ্জ্বল হৈ উঠিল মিজানে জোতাযোৰ ভৰিত সোমোৱালে এই যোৰ দেখোন বৰ ডাঙৰ মোৰ ভৰিলৈ বৰ ঢিলা হ'ব ফিতা টানকৈ মৰাৰ পাছতো ঢিলা হৈ থকা দেখি মিজানে ক'লে তাৰ কথা শুনি মোৰ মুখখন চিৰি কৰি গ'ল জোখ দি পঠিয়াইছিলোঁ নহয় জোখমতে নানি লাগিলে সি অভিযোগ কৰিলে মই গা ধুই আহিলোঁ সিহঁতে বহুত আগতে গা পা ধুইছিল তোৰ ডাঙৰ হৈছে নেকি চাওঁ বহুত ডাঙৰ জোখ যে দিছিলো ক'ৰবাত পেলাই থৈ গ'লা হ'বলা মোৰ জোতাহে সদায় নানে বেজাৰেৰে সি ক'লে আকৌ সি সুলোকাৰি পিন্ধি চালে নহয় ঢিলা বহুত ঢিলা হাতৰ পৰা আনিবলৈ ক'লোঁ তাৰ পৰাও নানিলে টাউনৰ পৰাও নানিলে আৰু এইযোৰ জোতা কোনোবাই পিন্ধা কিজানি এইয়া গুৰুহাৰ ফালে অলপ খল যোৱা মাকে সকলো বুজিছিল মই অসহায় খুড়ীটিক দিয়া টকাকেইটা আনি তেওঁৰ হাতত দিছিলো খুৰিটীয়ে দিয়া টকাকেইটা আনি তেওঁৰ হাতত দিছিলো মিজানক সন্তুষ্ট কৰিবৰ কাৰণে তেওঁ তাৰ হাতত টকা এটা দি কলে নগৰৰ দোকানীবোৰ কম থক নেকি ৰাতি জোতা কিনিবই নাপায় জোখতো থকে লোকে কোনোবাই পিন্ধি থোৱা জোতাযোৰ দি পঠিয়াইছে এইযোৰ থৈ দে অহাবাৰ তই নিজে টাউনলৈ যাবি আৰু ইমতিয়াজৰ লগত গৈ নিজেই নতুন জোতা কিনি আনিবি এই মছজিদলৈ মানুহ আহিলেই যা তেহে আগত পঢ়িব পাৰিবি মিজান সম্পূৰ্ণ সন্তুষ্ট নহ'ল তথাপি হাতত টকাটো পাই সি সুদা ভৰিৰেই ঈদৰ নামাজ পঢ়িবলৈ মছজিদলৈ খোজ ল'লে খুৰীটীয়ে মোক নোকোৱাকৈয়ে টোপোলাত সোমাই দি পঠিওৱা দদাইটিৰ আধা পুৰণি কুৰ্তাটো আৰু পায়জামাটো পিন্ধি ময়ো মছজিদলৈ যাবলৈ ওলালোঁ মিজানৰ মাকে নিজকে কোৱাদি ক'লে এহ আৰু অকণমান যদি সৰু হ'লহেঁতেন জোতাযোৰ তাৰ ভৰিত খালেহেঁতেন নতুন জোতা পিন্ধিবলৈ তাইৰ কপালান নাই আজি ঈদৰ দিনাও সুধা ভৰিৰে মছজিদলৈ গৈছে চাওঁ হেৰা তোমাৰ ভৰিত নাখাবনে নেলাগে দিয়া নহয় পিন্ধি চোৱাচোন বাৰু খাই যদি তুমিয়েই পিন্ধা জোতাযোৰ মই পিন্ধিবৰ চেষ্টা কৰিলোঁ নেখাই ভৰি ডাঙৰ জোতাযোৰ সৰু তেওঁৰ সন্মুখত বহি লৈ পিন্ধাবৰ চেষ্টা কৰিলে জোৰ কৰি চালে অৱশেষক এৰি দিলে তালৈ ডাঙৰ হল তোমালৈ সৰু হল সকলো আজোখা গোটেই দুনিয়াখনেই আমাৰ আজোখা তেওঁ নেকান্দিব চেষ্টা কৰিছিল তেওঁ আধাপুৰণি জোতাযোৰ হাতত ললে আৰু কলে জোতাযোৰ থৈ দিওঁ অহা বছৰমানলৈ সি অলপ ডাঙৰ হব তাৰ ভৰিও অলপ ডাঙৰ হব তেতিয়া পিন্ধিব পাৰিব এৰা মই কলো আৰু সুধা ভৰিৰে ঈদৰ নামাজ পঢ়িবৰ কাৰণে মছজিদৰ ফালে খোজ ললো মই ক ক'ব নোৱাৰিলোঁ এই জোতাযোৰ নালাগে অহা বছৰ ঈদত মই তাক এযোৰ নতুন জোতা কিনি দিম সেইযোৰ তাৰ ভৰিৰ জোখাৰে হ'ব ক'ব নোৱাৰিলোঁ দাদাই ত্ৰিপুৰাণী কুৰ্তাটো মোলৈ অলপ ঢিলা আজোখা হৈছিল কিন্তু তেতিয়া ঈদৰ নামাজ পঢ়িব পৰা চোলা সেইটোৰ বাহিৰে মোৰ নাছিল ইমানেই দুখ লাগিলে এই গল্পটো পঢ়ি আজি পঢ়িছোঁ মই প্ৰথম আৰু ঈদৰ সময়ত বহুতেই সকলো নতুন বস্তু নতুন খোৱা ইত্যাদিৰে ভৰপেট খায় কিন্তু কিছুমানৰ ঘৰত সুদা ভাত আৰু অলপ কেইবাৰেই এই উৎসৱ পালন কৰে গতিকে মইনাখনত দুখ লাগিলে এই গল্পটো পঢ়ি আৰু সকলো এনেধৰণৰ মানুহলৈ মোৰ সমবেদনা থাকিল মোৰ বুকুখনো একদম ফাটি যোৱাৰ নিচিনা হৈছে সকলো লোকে ঈদৰ দোঁৱা থাকিলে সকলোৱে যাতে এসাঁজ ভালকৈ খাব পাৰে এসাঁজ নতুন কাপোৰ পিন্ধিব পাৰে তাৰেই আশা কৰিলোঁ